নাই এইটো দুৰ্ভাগ্যজনক কথা গণতন্ত্ৰৰ শপত লোৱা সংবিধানত শপত লোৱা আৰু এজন শিক্ষিত মানুহে যদি এনেধৰণৰ কথা কয় জনগণৰ মতামতক লৈ ইয়াতকৈ আৰু দুখৰ দিন গণতন্ত্ৰৰ বাবে হ'ব নোৱাৰে মুখ্যমন্ত্ৰী মহোদয়ে যিসমূহ মন্তব্য কৰি আহিছে তেখেতৰ বিধানসভাৰ তেখেতৰ সতীৰ্থসকলে যেনেকুৱা মন্তব্য কৰিছে ই আমাৰ বাবে চৰম লজ্জাজনক কথা কাৰণ তেখেতসকলে কংগ্ৰেছক ভোট দিয়াৰ কাৰণে যোৰহাট লোকসভা সমষ্টিৰ ৰাইজকো অপমান কৰিছে প্ৰকৃততে ৰাইজে বিজেপি দলৰ যি জনবিৰোধী নীতি তাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল আৰু ইয়াৰ বাবেই আজি গোটেই অসমতে আমাৰ আসন সীমিত হ'লেও আমাৰ ভোটৰ হাৰ বৃদ্ধি পাইছে সেইটোৱে আমাৰ বাবে সুখৰ কথা যে বিজেপি দলে যদি নিজকে সংশোধন কৰি নলয় তেখেতসকলৰ বৰ্তমানে যেনেধৰণেৰে জনসাধাৰণক মাধমাৰ লগোৱা কৰল নীতি যিটো উৎপীড়ন কৰা নীতি চৰকাৰী বিষয়া কৰ্মচাৰীসকলে যেনেধৰণে ভুক্তভোগী ভুক্তভোগী বনোৱাৰ নীতি এইবিলাকৰ পৰা তেওঁলোকে যদি আঁতৰি নাহে ৰাইজে তেওঁলোকক আগন্তুক সময়ত শিক্ষা দিব ই নিশ্চিত প্ৰকৃততে চৰকাৰখনৰ বৰ্তমান অৱস্থা অসমীয়াত এষাৰ কথা আছে দিন ভিক্ষা প্ৰাণ ৰক্ষা ঠিক এনেকুৱা এটা অৱস্থালৈ আহিলে যিহেতু তেখেতসকলে ভাবিছিলে যে অসমৰ জনগণক বা গোটেই ভাৰতবৰ্ষৰ জনগণক হিতাধিকাৰীৰ সৃষ্টি কৰি তেখেতসকলে গোলাম বনাব পাৰিব কিন্তু আমাৰ দেশখনেই গণতান্ত্ৰিক দেশ সেই গতিকে গণতন্ত্ৰত কোনো কাৰো গোলাম নহয় সকলোৱে নিজৰ বিবেকৰ সিদ্ধান্ত লয় আৰু ভাল চৰকাৰ এখন আশা কৰে বৰ্তমান সময়ত অসম চৰকাৰখনেও যোৱা সময়ছোৱাত আমি দেখিছিলোঁ মাটিৰ খাজনা বৃদ্ধি কৰিছে বিদ্যুৎ মাচুল বৃদ্ধি কৰিছে টল টিকেটৰ টেক্স বৃদ্ধি কৰিছে বিভিন্ন কৰকাতল বৃদ্ধি কৰিছে অনুৰূপ ধৰণে এতিয়াও তেওঁলোকে যোৱাকালি দেখা পাইছোঁ আমি কাৰ্টি বাৰু অন্যান্য সকলো বিভাগৰ বিভিন্ন ধৰণৰ মাচুল আবেদন পত্ৰৰ মাচুল এই সকলোখিনি বৃদ্ধি কৰিছে আৰু বৃদ্ধি কৰি ৰাজহ সংগ্ৰহ কৰাৰ এটা ব্যৱস্থা কৰিছে যিটো অতি দুৰ্ভাগ্যজনক আৰু এনেকুৱা ব্যৱস্থাৰে কেতিয়াও চৰকাৰে ৰাইজৰ হিত সাধন কৰিব নোৱাৰে আৰু যি মূল্যবৃদ্ধি হৈছে এই মূল্যবৃদ্ধি মূলতে যোৱা সময়ছোৱাত আমি উল্লেখ কৰিছিলোঁ বিভিন্ন চিণ্ডিকেটৰ কথা তেওঁলোকে এটা বজাৰক নিয়ন্ত্ৰণ কৰিব পৰাকৈ কোনো ধৰণৰ এটা মেকানিজিম আমাৰ খাদ্য আৰু অসামৰিক যোগান বিভাগে কেতিয়াও কৰা নাই মুখ্যমন্ত্ৰীয়ে বজাৰত শাক পাচলিৰ মূল্য বৃদ্ধি হ'লে কয় যে খুচুৰা ব্যৱসায়ীসকলক মই ডি চিসকলক উপায়ুক্তসকলক কথা পাতিম ক'ম কিন্তু খুচুৰা বেপাৰীসকলে ক'ৰ পৰা আনে তেওঁলোকৰ উৎস কি সেই উৎসত কি মূল্য সেই উৎসৰ পৰা মধ্যভোগী আছে নেকি এইবিলাকতো চেষ্টা চলাব লাগে কেন্দ্ৰীয়ভাৱে এইবিলাক নকৰি পেলাই তেখেতসকলে মাত্ৰ বাতৰিকাকত হিৰোনাম লৈ ৰাইজক আভুৱা ভাৰি আছে আৰু ইয়াৰ ফল তেওঁলোকে যোৰহাটত দেখা পালে যোৰহাটৰ ৰাইজে আমাৰ এইবাৰ কংগ্ৰেছ দলক ভোট দিলে আৰু তেওঁ এই ভোটটো হৈছে বিজেপিৰ অপশাসনৰ বিৰুদ্ধে আৰু আমি মাত্ৰ তিনিখন আসনত আমাৰ জয়লাভ হ'লেও আমাৰ গোটেই অসমতে আমাৰ ভোটৰ হাৰ বৃদ্ধি পাইছে এইটো আমাৰ বাবে ভাল খবৰ আৰু আমি আশাবাদী আগন্তুক সময়ত নিশ্চিতভাৱে বিৰোধী দল হিচাপে কংগ্ৰেছ আৰু অন্যান্যসকলে আগবাঢ়ি আহিব পাৰিম আৰু বিজেপিৰ অপশাসনৰ বিৰুদ্ধে ৰাইজে আৰু অধিক জনমত পোষণ কৰিব